প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এটা মিঠাই ৰেচিপি লৈ আহিছোঁ। এই মিঠাইটো আপোনালোকে পাকঘৰত থকা দুটামান বস্তুৰে বনাব পাৰিব। আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰথমে এয়া মিঠাইটো বনাবলৈ এবাটি আটা দি লৈছোঁ আৰু এতিয়া এই আটাখিনি গেছৰ ফ্লেমটো ল' কৰি এইখিনি এতিয়া ভাজি ল'ম। গেছৰ ফ্লেমটো ল' কৰি এইখিনি এতিয়া মই লৰাই ভাজি আছোঁ। চাব যাতে তলত লাগি নধৰে আৰু ৰঙা হ'বলৈ নিদিব। ৰঙা হৈ গ'লে মিঠাইটো দেখিবলৈ ভাল নহ'ব। এতিয়া ইয়াত মই কেইটামান কাজু বাদাম দি লৈছোঁ আৰু বাদামখিনি দিও এইখিনি আকৌ এবাৰ ভালদৰে ভাজি ল'ম। আটাখিনি অলপমান ফৰফৰীয়া হোৱালৈকে ভাজি ল'লেই হ'ল। গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। এতিয়া মই আটাখিনি লৰাই ভাজি আছোঁ। এইখিনি ভাজিবলৈ প্ৰায় 5 মিনিটমান সময় লাগে। তাতকৈ বেছি দেৰি ভাজি থাকিব নালাগে। এতিয়া ইয়াত মই এচামুচ গৰু ঘিউ দি দিছোঁ আৰু ঘিউখিনি দিও এইখিনি এতিয়া আকৌ এবাৰ ভালদৰে মিহলাই ল'ম। এয়া আটাখিনি ভাজি লোৱা হৈ গৈছে। এনেকৈ হাতেৰে অকণমান চুই চাব, তেতিয়াই গম পাব অলপমান ফৰফৰীয়া নিচিনা লাগিব। এতিয়া গেছৰ ফ্লেমটো অফ কৰি এইখিনি অলপমান লৰাই ল'ম। গেছৰ ফ্লেমটো অফ কৰি ল'লোঁ আৰু এইখিনি এতিয়া কেৰাহীখনৰ পৰা নমাই ল'ম। ঠাণ্ডা হ'লে কাজুখিনি যে দিয়া আছিলে সেইকাৰণে মিক্সিত অলপমান গ্ৰাইণ্ড কৰি ল'ম। এতিয়া সেই একেখন কেৰাহীতে এবাটি চেনি দিছোঁ আৰু সেই একেটা বাটিৰে আধা বাটি পানী দিছোঁ। এতিয়া চুগাৰ চিৰাপখিনি বনাই ল'ম। এইখিনি এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া 2টা ইলাচি থেতেলিয়াই লৈছিলোঁ, সেই ইলাচিকেইটাও দি দিছোঁ। তেন্তে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। চেনিৰ পানীখিনি বেছি দেৰি উতলাই থাকিব নালাগে, প্ৰায় এডাল তাৰ অহালৈকে উতলাই ল'লেই হ'ল। এয়া মই হাতেৰে চেক কৰি চাইছোঁ, এইখিনি মোৰ হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম। এতিয়া গেছৰ ফ্লেমটো অফ কৰি আটা আৰু কাজুখিনি মিক্সিত গ্ৰাইণ্ড কৰি লৈছিলোঁ সেইখিনি এতিয়া ইয়াতে দি লৈছোঁ। এতিয়া এইখিনি ভালদৰে মিহলাই লৈছোঁ। গেছৰ ফ্লেমটো অফ কৰি ল'ব আটাখিনি দিওঁতে, নহ'লে চেনিখিনি বেছি গৰম হৈ থাকিলে গোটা গোটা হৈ যাব। এতিয়া ইয়াত এচামুচ গৰু ঘিউ দিছোঁ। ঘিউখিনি দি এবাৰ ভালদৰে মিক্স কৰি ল'ম। এতিয়া ইয়াত এবাটি পাউডাৰ গাখীৰ দিছোঁ আৰু গাখীৰখিনি দি এইখিনি ভালদৰে মিহলাই ল'ম। ভালদৰে মিহলাই লৈছোঁ আৰু এইখিনি নিজে নিজে কেৰাহীৰ পৰা যেতিয়ালৈকে এৰাই নাযায় তেতিয়ালৈকে এইখিনি মিক্স কৰি থাকিম। দেখিছে মিশ্ৰণখিনি লাহে লাহে কেৰাহীৰ পৰা এৰাই আহিছে। এতিয়া এইখিনি কেৰাহীৰ পৰা নমাই ল'ম। এয়া এখন বগা কাগজ লৈ লৈছোঁ। বাটাৰ পেপাৰ থাকিলে আপোনালোকে বাটাৰ পেপাৰ দি ল'ব। আৰু এতিয়া ইয়াত অলপমান ঘিউ সানি লৈছোঁ। তাৰ ওপৰতে এতিয়া মিক্সাৰখিনি দি এইখিনি এবাৰ ভালদৰে মিহিকৈ মঠি ল'ম। ভালদৰে আটা মঠা দি মঠি ল'লোঁ। এইখিনি এতিয়া দীঘলীয়াকৈ হাতেৰে চেপ দি ল'ম। মই কিদৰে হাতেৰে চেপটো বনাই লৈছোঁ। ছাইডকেইটা এনেকৈ সমান কৰি ল'ব। মই ভালদৰে চেপটো দি ল'লোঁ। এতিয়া এইখিনি কাগজখনেৰে ৰোল এটা কৰি প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ৰাখি দিম। ফ্ৰিজত থ'লেও হ'ব বা বাহিৰত থ'লেও হ'ব। আৰু প্ৰায় 10-15 মিনিটৰ পিছত এইখিনি এতিয়া মই কাটি লৈছোঁ। চুৰিখনেৰে এনেকৈ সমান সমান জোখত কাটি ল'ব। মই গোটেই মিঠাইখিনি চুৰিখনেৰে কাটি লৈছোঁ। সমান সমান জোখত কাটি ল'ব। গোটেই মিঠাইখিনি কাটি লৈ ইয়াত ডিছ এখনলৈ উলিয়াই লৈছোঁ। এতিয়া ইয়াৰ পৰা এটা মিঠাই লৈ মই ভাঙি দেখাইছোঁ। চাওক মিঠাইটো কিমান ধুনীয়া কোমল হৈছে
আৰু আপোনালোকে যদি আগতে আটাৰ এই মিঠাইটো বনোৱা নাই, এবাৰ বনাই খাই চাব, খাবলৈ বহুত টেষ্টি হয়। আৰু আজিৰ এই মিঠাই ৰেচিপিটো চাই কেনেকুৱা বোলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।